আমার স্বর্গীয় পিতৃ যা পবিত্র পুত্র যীশু আর ঈশ্বর পবিত্র আপনার নামত এই পিতাখন তেওঁৰ সন্মানতে গৌরবতে মই পিতাখন কাটিলো বহুতো আনন্দৰ দিন হয় সকলোৰ কাৰণে আমাৰ কাৰণে এই কোকৰাঝাৰ কদমতলিত আমাৰ যি লৱাৰ আসাম বাপ্টিষ্ট ইউনিয়নৰ ধৰ্মীয় এই শিক্ষা অনুষ্ঠান আছে শালম বাইবল কলেজ এই অনুষ্ঠানটো ইয়াত অনা হ'ল আৰু আজিৰ দিনত উদ্বোধন কৰা হ'ল আৰু ইয়াত অনাৰ উদ্দেশ্যটো হৈছে যেন সকলোৱে এই আমাৰ যিমানবিলাক ট্ৰেইনিজ আছে মানে ছাত্ৰ ছাত্ৰীবিলাক ইয়াত আহি শিক্ষা গ্ৰহণ কৰিব তেওঁবিলাকৰ পিছত কাৰ্যবিলাকৰ দ্বাৰাই মানুহবিলাকে উপকৃত হ'ব জীৱনত উপকৃত হ'ব সকলো বিষয়তে মানে তেওঁবিলাকে আগবাঢ়ি যাব পাৰিব সেইকাৰণে আমাৰ ইয়াত এই অনুষ্ঠানটো অনাৰ উদ্দেশ্য হৈছে তেওঁবিলাকে শিক্ষা প্ৰদান কৰা স্পেচিয়েলাইজ ইয়াত বিশেষভাৱে বাইবেলৰ পৰা শিক্ষা প্ৰদান কৰা হয় বাইবেলৰ পৰা শিক্ষা প্ৰদান কৰা হয় আৰু বেলেগ বেলেগ বিষয়বিলাককো মানে টিচিং কৰা হয় শিক্ষা দান দিয়া হয় purpose and greater mission so that we can train up youngster over in Assam and different parts of country so we have brought this Bodoland in our capital state of our Bodoland so that people may come over here at the city so that they may get better education so our purpose is to train up youngsters so that they may do better social service in our community in our society so that we may bring peace and justice to our country. Thank you.